Namaskar, Sunny Technology YouTube channel or Dorhokokol Lui, Moisani of Naluk, Hokolikapunar, Sagatam Zanesu, Dorhokokol, Azuratipo of Nalukorbabe, Bukita, Gutapurna Kabar, Zuguta Hose, Gutekita Kabare of Nalukorbabe, Bute, Gutapurno, Hompurnoke, Sadikipo video to Lapu, Skip Nokoraki, Dorhokokol, Telegraphy video to like Kurana, please at a like Koryama Kutkaita Koribo, Apnalukor, Etata like Amak video Bonapole Utkazugai, Logata channel to the detail, subscribe Korana, Tolotakas into subscribe buttonase, Tata click Kori, subscribe Kori, Sidetokas to the bell. Paste code, all option to click Koribo Kabare Napaharibo, and you can turn regular cover of Mopaitikibole. Drohokokol Ahok video to Aram Bokuru. Drohokokol Azur, Potom to Kabare Huseta, Dangar Kabareta, Big Breaking News. Musulmaners are taught on a bill, Utai Nalo, E. Muhutta the Hipporiseta, Dangar Kabur, Krongesota, Ekanka, Boriseleka, Gulam, Hihonde Kapuruk, Z. Huzur Kuaru, Boriseleka, Gulamor Babe, Kronges, Nitke Hosebuli, Montek Bokorise. মই সদনত বিল উত্থাপন কৰিছো মুছলমানৰ স্বার্থত মোৰ সমষ্টিৰ 99% মুছলমান বুলি মন্তব্য কৰিছে গতিকে বিলখন প্ৰত্যাহাৰ কৰি মুছলমান বিৰোধী মই কাম নকৰো বুলি কোনে মন্তব্য কৰিছে ভৱিষ্যতে কংগ্ৰেছৰ অৱস্থা আৰু বেয়া হ'ব জিতেন্দ্ৰ সিং ডাঙৰিয়া কংগ্ৰেছৰ মংগলৰ স্বার্থত গোলামসকলৰ বিৰুদ্ধে ব্যৱস্থা লওক ভৰিছেলেকা কংগ্ৰেছৰ নেতাসকলৰ মূৰত গুবৰ আছে বুলি মন্তব্য কৰিছে কেৱল কংগ্ৰেছত হিন্দী দিব জানে এবৰ ভৰিছেলেকা নেতাই মূৰ বিৰুদ্ধে নহয় গুলামৰ বিৰুদ্ধে সকোজ দিয়ক কংগ্ৰেছে কংগ্ৰেছে এটা চকুৰে তেল দেখে এটা চকুৰে পানী দেখে বুলি মন্তব্য কৰিছে কংগ্ৰেছৰ আছে একাংশ ভৰিছেলেকা গুলাম হিখন্দি কাপুৰু আৰু এই বিস্ফোৰক মন্তব্য কৰিছে Bagborer, Bidayok, Kongesor, Nilambita Bidayok, Sermon Ali. Do you number Kabarti? He said, Dangor Kabareta, Big Breaking News, A Muhutta Damarhata Dahiporise, Idoi Bidayok, Nika Huitakute, Zibonte, Ognida Dahoi, Kurun mit to Kokaro Natir, Bukazanor, Borpotar, Sahabagistar, Hongotito Hose, A Marbadanta Gotona, Bukazanor, Borpotar, Sahabagistat, Idoi Bidayok Gotona, Bukut. খাবতে জীবনতে অগ্নিদত্ত হৈ করুণ মৃত্যু খাবতিলে ককাক নাতিনিয়াক একেলগে বুকাজান বৰপথাৰ সাহবাগিছাত সংগঠিত হয় এই ভয়ংকৰ অগ্নিকাণ্ড বাগানৰ এটি পৰিয়ালৰ দুগৰাকী ব্যক্তি জীবনতে অগ্নিদত্ত হৈ মৃত্যু ঘটে বুকাজানৰ বৰপথাৰ সাহবাগিছাত হৃদয় বিতাৰক ঘটনা বুকুত খাবতি জীবনতে অগ্নিদত্ত হৈ করুণ মৃত্যু খাবতিলে ককাক নাতিনিয়াক একেলগে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে মাইক্ৰোফাইনেন্সৰ ঋণমাফ হিগ্ৰে 6খন জিলাৰ মহিলাৰ ঋণমাফ 6 জিলাৰ মহিলাৰ বাবে ভাল খবৰ হিগ্ৰে মাইক্ৰোফাইনেন্সৰ ঋণমাফ হ'ব 6 জিলাৰ মহিলাৰ বাক্সা বিশ্বনাথ বঙাইগাঁও চিৰাং ডিব্ৰুগড় ধেমাজি মহিলাৰ বাবে ভাল খবৰ হিগ্ৰে 6 জিলাৰ মহিলাই পাব ধন দ্বিতীয় পৰ্যায়ত ঋণমাফ কৰা হ'ব এই জিলাসমূহৰ হিতাধিকাৰীৰ তালিকা প্রস্তুত কৰিছে সরকারে কেবা হাজাৰ মহিলাই পাব সরকারী ধন 6 জিলাৰ মহিলাৰ বাবে ভাল খবৰ শীঘ্ৰে মাইক্ৰোফাইনেন্সৰ ঋণ মাফ হ'ব 6 জিলাৰ মহিলাৰ ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ 1 জানুৱাৰীৰ পৰা সম্পূৰ্ণ হলনি হ'ব ৰাজ্যৰ শিক্ষা ব্যৱস্থা এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ 1 জানুৱাৰীৰ পৰা সম্পূৰ্ণ হলনি হ'ব শিক্ষা ব্যৱস্থা পূৰ্বৰ দৰে একো নাথাকিব ৰাজ্যৰ শিক্ষা ব্যৱস্থাত 1 জানুৱাৰীৰ পৰা ৰাজ্যত বলবৎ হ'ব নতুন শিক্ষানীতি ৰাজ্য চৰকাৰে জাৰি কৰিছে নতুন নীতি নিৰ্দেশনা মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী অৰ্থাৎ 10 প্লাছ 2ৰ শিক্ষা ব্যৱস্থা সম্পূৰ্ণ সলনি হ'ব প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ অন্তৰ্গত হ'ব পঞ্চম শ্ৰেণী পৰ্যন্ত শিক্ষা ব্যৱস্থা ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে অন্তৰ্গত হ'ব বিদ্যালয় শিক্ষা সঞ্চালকালয়ৰ অংগনবাদী আৰু প্ৰাথমিক শিক্ষাৰ বাবে বিশেষ কমিটি গঠন কৰা হ'ব কমিটিখনে অংগনবাদী কেন্দ্ৰৰ শিক্ষা ব্যৱস্থা পদ্ধতি নিৰ্ণয় কৰিব 1 জানুৱাৰীৰ পৰা একাদশ আৰু দ্বাদশ শ্ৰেণী সংলগ্ন হ'ব বিদ্যালয়ৰ পৰ্যায়ত পূৰ্বৰ দৰে একো নাথাকিব ৰাজ্যৰ শিক্ষা ব্যৱস্থাত 1 জানুৱাৰীৰ পৰা ৰাজ্যত বলবৎ হ'ব নতুন শিক্ষানীতি ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ গৰুকুটি কাণ্ড ৰাজনৈতিক হত্যাৰ বাবে অসম পুলিচৰ অপব্যৱহাৰ মুখ্যমন্ত্ৰীৰ
গৰুখুটি কাণ্ডক লৈ বিস্ফোৰণ সাংসদ আব্দুল খালেকৰ, ৰাজনৈতিক হত্যাৰ বাবে অসম পুলিচৰ অপব্যৱহাৰ মুখ্যমন্ত্ৰীৰ, টুইটাৰত বিস্ফোৰণ বৰপেটাৰ সাংসদ আব্দুল খালেকৰ, গৰুখুটি কেতিয়াও বেদখলকাৰীৰ উচ্চেদ নাছিল, ৰাজনৈতিক লাভালাভৰ প্ৰতিশোধ আছিল, গৰুখুটিক লৈ আব্দুল খালেকৰ কেইবাটাও বিস্ফোৰক টুইট। ইয়াৰ লগতে দৰ্শকসকল, ছয় নম্বৰ খবৰটি হৈছে ভূপেন বৰাৰ নেতৃত্বত মস্তিষ্কহীন কংগ্ৰেছ দল। কংগ্ৰেছৰ কাৰ্যকালত 40টা সমষ্টিত প্ৰভুত্ব হেৰুৱাইছে অসমীয়াই। হেঙেৰাবাৰীৰ কাৰ্যালয়ত বিজেপিৰ মুখপাত্ৰ ৰঞ্জিত কুমাৰ শৰ্মাৰ সংবাদমেল। সংবাদমেলত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ APCC সভাপতি ভূপেন বৰাৰ মন্তব্যক প্ৰত্যুত্তৰ বিজেপিৰ মুখপাত্ৰ ৰঞ্জিত শৰ্মাৰ। ভূপেন বৰাৰ লগতে বৰাৰ নেতৃত্বত থকা কংগ্ৰেছ দলক মস্তিষ্কহীন আখ্যা। অসমৰ মুখ্যমন্ত্ৰীয়ে মৃত্যুদণ্ডৰ আদেশ দিয়া আৰম্ভ কৰিছে বুলি বৰাই কৰা মন্তব্যক ভিত্তিহীন আখ্যা বিজেপিৰ মুখপাত্ৰগৰাকীৰ। এই মন্তব্যৰ কোনো তথ্য প্ৰমাণ নাই বুলি কয় তেওঁ। এনে মন্তব্যৰ বাবে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে অতি শীঘ্ৰেই ক্ষমা খোজাৰ দাবী। ভূপেন বৰাৰ লগতে বৰাৰ নেতৃত্বত মস্তিষ্কহীনভাৱে চলিছে কংগ্ৰেছ দল। সকলো ৰাজনৈতিক দলে গান্ধীৰ আদৰ্শ মানি চলে, একেদৰে বিজেপিয়েও গান্ধীৰ আদৰ্শ মানি চলে, কিন্তু নাথৰাম গডছেক বিজেপিৰ গুৰু বুলি কোৱাৰ কোনো যুক্তি নাই ভূপেন বৰাৰ, মন্তব্য ৰাজ্যিক বিজেপিৰ মুখপাত্ৰগৰাকীৰ। ৰঞ্জিত শৰ্মাই কয়, 15 বছৰে একেৰাহে শাসন চলোৱা কংগ্ৰেছে ভবা নাছিল জাতি মাতৃ ভেটিৰ কথা, কিন্তু বিজেপিৰ কাৰ্যালয়ত এতিয়া জাতি মাতৃ ভেটি সুৰক্ষাৰ কথা কয় কংগ্ৰেছে। ইমানেই নহয়, কংগ্ৰেছৰ কাৰ্যালয়ত 40টা বিশেষ সমষ্টিত অসমীয়াই প্ৰভুত্ব হেৰুৱাইছে বুলিও কয় তেওঁ। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে আজি নাগালেণ্ডৰ মন জিলা বন্ধৰ আহ্বান, চৰ্ত ৰাখিলে কন্যাক ছাত্ৰখন ঠাই, অতিবস্তিৰ 14 নিৰীহ হত্যাৰ প্ৰতিবাদত 10 ঘণ্টীয়া বন্ধ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, আজি পুৱা 6 বজাৰ পৰা আবেলি 4 বজালৈ বন্ধ থাকিব কন্যাক জনগোষ্ঠীৰ অধিষ্ঠিত মন জিলা। বিগত 4 আৰু 5 ডিচেম্বৰত মনৰ অতিং বস্তিত সেনাই গুলীয়া হত্যা কৰা 14 নিৰীহ যুৱকৰ মৃত্যুৰ ঘটনাক লৈ এই বন্ধ ঘোষণা KSU-ৰ। বন্ধৰ সময়ত জৰুৰীকালীন সেৱা জিলা প্ৰশাসন, চিকিৎসা সেৱা, আপাতকালীন অগ্নি নিৰ্বাপক সেৱা, আৰক্ষী সেৱা আৰু ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা সেৱা অব্যাহত থাকিব। বন্ধৰ সময়ত ৰাজ্যক গণবিক্ষোভ নকৰিবলৈ আৰু শান্তিপূৰ্ণভাৱে বন্ধ পালনৰ আহ্বান জনাইছে KSU-এ। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে চৰকাৰৰ সমালোচনা কৰাৰ বাবেই মৰিয়ে মৰিয়ে হত্যা, আদালতে 20জন ছাত্ৰক দিলে ফাঁচীৰ ৰায়। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এজন ছাত্ৰক অতি নিষ্ঠুৰভাৱে হত্যা কৰাৰ অপৰাধত 20 ছাত্ৰক আদালতে দিলে ফাঁচীৰ ৰায় আৰু আন 5জনক দিলে যাৱজ্জীৱন কাৰাদণ্ড। এই ঘটনা বাংলাদেশৰ প্ৰায় 2 বছৰ পূৰ্বে অৰ্থাৎ 2019 চনত চৰকাৰৰ সমালোচনা কৰাত ফেচবুক পোষ্টৰ আঁত ধৰি ছাত্ৰাবাসত অবৰাৰ ফহাত 21 বছৰীয়া আছিলে। অবৰাৰ ফহাত নামৰ এজন ছাত্ৰক মৰিয়ে হত্যা কৰিছিল একাংশ ছাত্ৰই, আৰু তাৰ পাছতেই একাংশ ছাত্ৰই মিলি ক্ৰিকেট বেটকো ধৰি বিভিন্ন বস্তুৰে প্ৰহাৰ কৰিছিল, অৰ্থাৎ মাৰিছিল, ছাত্ৰজনক আঘাতপ্ৰাপ্ত কৰিছিলে আৰু আঘাতপ্ৰাপ্ত কৰি মৃত্যু হৈছিলে বৰ্তমান। আৰু এই হত্যাকাণ্ডৰ লগত জড়িত 25জনক আদালতে দোষী সাব্যস্ত কৰে। ইয়াৰ 20জন ছাত্ৰক 8 ডিচেম্বৰত আদালতে ফাঁচীৰ ৰায় প্ৰদান কৰে আৰু 5জনক যাৱজ্জীৱন কাৰাদণ্ড বিহে। এই ছাত্ৰসকল বাংলাদেশ ইউনিভাৰ্চিটি অৱ ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজিৰ ছাত্ৰ। এনে ঘটনাৰ যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে আদালতে 20জনক ফাঁচী আৰু বাকী 5জনক যাৱজ্জীৱন কাৰাদণ্ড বিহে। উল্লেখ্য যে এই ছাত্ৰসকল বাংলাদেশ ছাত্ৰ লীগৰ লগত জড়িত। 10 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, নগাঁৱত ফায়াৰিং, কোনে গুলীচালনা কৰিছিল নগাঁৱত, বাইকত অহা অস্ত্ৰধাৰী যুৱক কোন আছিল, কি ক'লে নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই। নগাঁৱৰ খুটিকটীয়াত যোৱাকালি বিয়লি প্ৰায় 4:30 এখন ছুইফ্ট ডিজায়াৰ বাহন লৈ লক্ষ্য কৰি 2 অচিনাক্ত যুৱকে গুলীচালনা কৰা ঘটনাক লৈ সমগ্ৰ চহৰখনতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হয়। 30 মিনিটত এখন ছুইফ্ট ডিজায়াৰ বাহনলৈ লক্ষ্য কৰি 2 অচিনাক্ত যুৱকে গুলীচালনা কৰা ঘটনাক লৈ সমগ্ৰ চহৰখনতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হয়। অৱশ্যে পৰৱৰ্তী সময়ত সেয়া আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান বুলি নগাঁও আৰক্ষীয়ে অৱগত কৰিছে।
জানিবা পৰা মতে খুটিকটিয়াৰ ৰেডিঅ' চেণ্টাৰৰ সমীপত এখন ছুইফ্ট ডিজায়াৰ বাহনত চাৰিজনীয়া ড্ৰাগছ পেডলাৰ এটা দল ৰৈ থকাৰ খবৰ লাভ কৰে আৰক্ষীৰ ড্ৰাগছ বিৰোধী স্কোৱাডে। এই খবৰ লাভ কৰি নগাঁও আৰক্ষীৰ উপ আৰক্ষী অধীক্ষক সদৰ ত্ৰিদীপ কুমাৰে কুম্বাঙে মটৰচাইকেলেৰে গৈ সেই স্থানত উপস্থিত হয়। আৰক্ষী বিষয়াগৰাকীয়ে চাৰিজনীয়া দলটোক গাড়ীৰ পৰা নামি আহিবলৈ নিৰ্দেশনা দিয়ে, কিন্তু ড্ৰাগছ পেডলাৰ দলটোৱে বাহনখনৰ পৰা নামি অহাৰ পৰিৱৰ্তে সেই স্থানৰ পৰা পলায়ন কৰে। লগে লগে উপ আৰক্ষী অধীক্ষক ত্ৰিদীপ কুম্বাঙে নিজৰ ছাৰ্ভিচ পিষ্টলেৰে দলটোলৈ লক্ষ্য কৰি দুজাই গুলীচালনা কৰে। ড্ৰাগছ সৰবৰাহকাৰীৰ দলটোৱে সেই স্থানৰ পৰা বেবেজিয়াৰ দিশলৈ পলায়ন কৰে। ইতিমধ্যে নগাঁও আৰক্ষীৰ এটা দলে ছুইফ্ট ডিজায়াৰ গাড়ীখনৰ সন্ধানত অভিযান চলাইছে যদিও বৰ্তমানলৈকে কোনো সুংসূত্ৰ লাভ কৰা নাই। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব।